আজি হৈছে ৰঙৰ উৎসৱ ফাকুৱা। ৰাবিৰ ৰঙেৰে ৰঙীন হৈ পৰিছে চাৰিওদিশ, হোলী গীতৰ মূৰ্ছনাৰে মুখৰিত হৈ পৰিছে আকাশ পথাৰ। আৰু সেই সময়তে পুলৱামা কাণ্ডৰ শ্বহীদলৈ শ্ৰদ্ধা জনাই এবেলি হোলী উদযাপন নকৰাৰ সিদ্ধান্ত ললে ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী বিপ্লৱ কুমাৰ দেৱে। হোলীৰ সময়ছোৱাত মুখ্যমন্ত্ৰীগৰাকী ব্যস্ত থাকিব তেওঁৰ বিভাগীয় কাম কাজত। নুমলীগড়ত অব্যাহত আছে গজৰাজৰ উপদ্ৰৱ। নিশাটো বাদেই এতিয়া দিন দুপৰতে নুমলীগড়ৰ বকিয়ালত হাতীয়ে চলাই গৈছে উপদ্ৰৱ। খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা ওলাই অহা বৃহৎ বৃহৎ হাতীৰ এটা এটা জাতে যাকে এফালৰ পৰা তৰি কৰি গৈছে খেতি পথাৰ, ঘৰ দুৱাৰ সকলো। কেমেৰাত আমি দেখুৱাইছোঁ, বন্দী হৈছে কেমেৰাত। এই ধৰণে চাহ বাগিচাৰ মাজত এটা বৃহৎ হাতীৰ দল বন্যহস্তীৰ উপদ্ৰৱত সম্প্ৰতি উজাগৰি পাল পাতি পাতি তাত পহৰা দিবলগীয়া হৈছে বকিয়ালবাসীয়ে। বন বিভাগৰ নিৰ্লিপ্ত ভূমিকাত ক্ষোভ উজাৰি ৰাইজৰ হুংকাৰ। নুমলীগড়ৰ বন্যহস্তী উপদ্ৰৱৰ এই জ্বলন্ত সমস্যা অচিৰেই ৰোধ কৰাৰ ব্যৱস্থা নকৰিলে ভোট খুজিবলৈ নাহিব কোনো প্ৰাৰ্থী। বাক্সাৰ কাৱলীত হাতীৰ আক্ৰমণত আনহাতে মৃত্যুক আঁকোৱালি লৈছে এজনে। মৃত লোকজন নাৰায়ণপুৰ গাঁৱৰ ৰাজেন্দ্ৰ শৰ্মা বুলি জানিব পৰা গৈছে। পথাৰত কাম কৰি থকাৰ সময়তে হাতীৰ আক্ৰমণৰ এই ঘটনা আৰু বন বিভাগৰ লোক উপস্থিত হৈ উদ্ধাৰ কৰিছে মৃতদেহটো। তোমাৰ দেউতা আহিব পৰা নাই, তাতে ৰৈ গৈছে, আমি আহি গলো, মানে তেনেকুৱা কৈ দিলে তাৰে পৰা। তাতে গৈ চালো ঘটনাস্থলীত, মানে কেনেকুৱা হল, যাইছো খারাপ হৈ গ'ল। দলং নে মৰণ ফান, যিকোনো মুহূৰ্ততে হয়তো খহি পৰাৰ আশংকা ত্ৰস্তমান হৈ আছে জামলাই ধান বান্ধাবাৰী গাঁৱৰ বাসিন্দাসকলে। আৰু দলঙৰ দৃশ্য আমি দেখুৱাইছো, দলং নে মৰণ ফান ধৰিব পাৰি স্পষ্টকৈ। দক্ষিণ কামৰূপৰ সোণতলি দৈনিক মৰণত শৰণ দি এনেকৈ শতাধিক লোকে অহা যোৱা কৰিছে ধেনু ভেৰিয়াৰ এইখন মৰণ ফান সন্দৃশ বাঁহৰ সাঁকোৰ ওপৰেদি। বিকাশ নাইবা পৰিৱৰ্তনটো বাদেই, পৰিৱৰ্তনৰ কোনো ঢৌৱে ঢুকি পোৱা নাই জামলাই ধান বান্ধাবাৰী এইখন গাঁৱক। আৰু দৃশ্য আপোনালোকক পুনৰ দেখুৱাইছো, বিধ্বস্ত যাতায়াতৰ কৰুণ ছবিকে উদঙাই দিছে এইখন জামলাই ধান বান্ধাবাৰী দুই গাঁও সংযোগী বাঁহৰ সাঁকোৱে। গাঁঠিৰ ধন ভাঙি ৰাইজে সাজিছে সাঁকোখন, চৰকাৰৰ সলনি পিছে সলনি নহ'ল, সংশ্লিষ্ট ৰাইজৰ যাতায়াতৰ নামত এই ধৰণৰ দুৰ্ভোগ। বাৰিষা বানপানীয়ে পথৰ চিনমোকাম নোহোৱা কৰি পেলায় আৰু এই দলংখনৰ টুলুঙা নাৱেই একমাত্ৰ সমল হৈ পৰে স্কুল কলেজীয়া ছাত্ৰ ছাত্ৰীৰ লগতে স্থানীয় লোকসকলৰ। বহুত অসুবিধা হয়েছে, 20-25 মান হলে। এটা আমি সরকারের ফলে এটাই দাবি জানাইছো যে আমাকে দলংখন অতি সন্তলে ভাঙে দিয়ক। মন্ত্রী সন্ত্রী আমাক সাবাও নাহে, যে রাস্তাটাও ভাল করে না দে, আর স্কুলের ছাত্রবিলাক যাও বিরাট অসুবিধা হয়। কেতিয়াবা পরীক্ষা আহি গল, বানপানির সময় আহি গল, পরীক্ষাটো ফেল হয়ে যাব, বহুত অসুবিধা হয়ে আছে। আৰু দলঙৰ ঘটনা ইমানতে সন্ত পৰা নাই। অসমৰ দুই জিলা সংযোগী আন এখন দলং আমি দেখুৱাম। মৌজা আৰু কাৰ্বি আংলং জিলা সংযোগী হাৰাঘাটৰ গজালিপাৰত আছে এই বাঁহৰ সাঁকোখন। বাঁহৰ দলংখনৰ দৃশ্য ভালদৰে চাওক। বিগত 15টা বছৰ জৰাজীৰ্ণ কাঠৰ দলংখনে বৃহত্তৰ মৌডংগা গজালিপাৰ অঞ্চলৰ বাসিন্দাসকলক যাতায়াতৰ একমাত্ৰ ভৰসা হিচাপে থিয় দি আছিল। কিন্তু বিগত বৰ্ষ যমুনা নৈৰ বিধ্বংসী বানে উটুৱাই নিছিল একমাত্ৰ সেই কাঠৰ দলংখন। আৰু তেতিয়াৰে পৰা এই ধৰণে যমৰ যন্ত্ৰণা ভুগি আহিছে বাসিন্দাসকলে। খৰালিত কোনোমতে মৰণত শৰণ দি বাঁহৰ সাঁকোখনেৰে যাতায়াত অব্যাহত ৰাখে, যদিও বাৰিষাত চৰম দুৰ্ভোগ ভুগিবলগীয়া হয় হোজাই আৰু কাৰ্বি আংলং জিলাৰ সংযোগী বৃহত্তৰ এলেকাবাসীয়ে। এখন যমুনা নৈ, ইয়াৰ এটা পাৰে আছে হোজাই জিলা, এটা পাৰে আছে কাৰ্বি আংলং। ইমান এটা গুৰুত্বপূৰ্ণ ঠাই দুখন জিলাক সংযোগ কৰিছে, কিন্তু এই নৈখনৰ ওপৰত আজি বহু বছৰৰ পৰা দলং নাই। যিখন বাঁহৰ দলং ৰাইজে বনাই থৈছে সেইখনো এতিয়া অৱস্থা একেবাৰে বেয়া, অতি জৰাজীৰ্ণ, পাৰ হ'বলৈ মানে অতি ভয়ানক হৈ আছে। চৰকাৰে এইফালে একো মন কাণ দিয়া নাই যে দলং সাজিব লাগে, উন্নয়নৰ কথা কয়, কিন্তু এই ঠাইবিলাকত উন্নয়ন একো আমি দেখা পোৱা নাই।